বিবা বিচ্ছেদৰ ত্ৰিছ বছৰৰ পাছত প্ৰাক্তন স্বামীক মোৰেই বৃদ্ধাশ্ৰমখনত দেখি মই স্তম্ভিত হৈ পৰিলোঁ ইমান বছৰৰ মূৰত এইদৰে যে তেখেতৰ সন্মুখীন হ'ম মই কেতিয়াও ভবা নাছিলোঁ তেখেত কোঠা এটাৰ চুক এটাত কুচি মুচি খাই বহি আছিল তেওঁ শান্তভাৱে বহি আছিল আৰু বৰ অসহায় যেন দেখা গৈছিল মই বহুপৰ দূৰৰ পৰাই চাই আছিলোঁ মনতে বহু গুণাগথা কৰি অৱশেষত তেওঁৰ সন্মুখত থিয় দিলোঁ তেওঁ মুখ দেখি ওচ অপ খাই উঠাৰ দৰে উঠিল পঁয়ত্ৰিছ বছৰৰ আগেয়ে দুয়োটা পৰিয়ালৰ সন্মতিক্ৰমেই ৰক্তিম দুৱৰাৰ সৈতে মোৰ বিয়া হৈছিল আমাৰ সংসাৰখন ধুনীয়াকৈ চলিছিল যৌথ পৰিয়াল হোৱাৰ বাবে আমি সকলোবোৰ একেলগেই আছিলোঁ ঘৰৰ একমাত্ৰ কন্যা হোৱাৰ বাবে হাই কাজিয়া কি বস্তু সেইবোৰ বুজিকে পোৱা নাছিলোঁ শহুৰৰ ঘৰৰ সকলোৱে সেইবাবে মোক বহুত মৰম কৰিছিল বিয়াৰ দুবছৰ পাৰ হৈ যোৱাৰ পিছতো আমাৰ কোনো সন্তানৰ আগমন নঘটাত শহুৰৰ ঘৰৰ মানুহে মোক নানান ধৰণৰ হেঁচা প্ৰয়োগ কৰিবলৈ ধৰিলে অৱশেষত তেজপুৰ কৰাৰ পাছত গম পালোঁ যে মই কেতিয়াও মাতৃ হ'ব নোৱাৰোঁ লাহে লাহে শহুৰৰ ঘৰৰ মানুহে মোক বিভিন্ন ধৰণৰ মানসিক যন্ত্ৰণা দিয়া আৰম্ভ কৰিলে তথাপিও মই নিমাত হৈ আছিলোঁ কাৰণ মই ভালপোৱা মানুহজন স্বামী ৰক্তিম মোৰ কাষত আছিল কিন্তু সেইকণ সখু মোৰ স্থায়ী হৈ নৰল পৰিয়ালৰ হেঁচাত ৰক্তিম মোৰ পৰা আঁতৰি থাকিবলৈ ল'লে তথাপিও মই নিজকে বুজাইছিলোঁ যে হয়তো তেওঁ মনৰ বেদনাতে এইদৰে আলেঙে আলেঙে ফুৰিছে শহুৰৰ ঘৰত থকা যেতিয়া মোৰ বাবে চৰম যন্ত্ৰণাদায়ক হৈ পৰিল মই ঠিৰাং কৰিলোঁ যে দেউতাহঁতৰ ঘৰত কেইদিনমানৰ কাৰণে গৈ থাকি আহোঁগৈ তেতিয়া হয়তো পৰিৱেশ পুনৰ শান্ত হৈ পৰিব সেইদিনাই ৰাতি মই ৰক্তিমক দেউতাহঁতৰ ঘৰলৈ যোৱাৰ কথা ক'লোঁ তেওঁ হা না একো নক'লে আগতে মই মাহঁতৰ ঘৰলৈ যোৱাৰ কথা উলিয়ালে ৰক্তিমে মন বেয়া কৰিছিল মুখ উফুন্দাই বহি আছিল আৰু তেওঁৰ মুখখন অন্ধকাৰ হৈ পৰিছিল কিন্তু এইবাৰ কোনো ধৰণৰ প্ৰতিক্ৰিয়া দেখা নাপালোঁ দেউতাহঁতৰ ঘৰলৈ যোৱা প্ৰায় পাঁচদিনমানৰ পিছত ৰক্তিমৰ দ্বিতীয় বিয়া আৰু আমাৰ বিবাহ বিচ্ছেদৰ কাগজ লৈ শহুৰে পঠিওৱা কুৰিয়াৰ আহি পায় বিয়াৰ চিঠি আৰু বিবাহ বিচ্ছেদৰ কাগজ মোৰ হাতত পৰাৰ লগে লগে মই দিশহাৰা হৈ পৰিলোঁ চাৰিওফালে অন্ধকাৰ দেখিলোঁ বুজিবলৈ বাকী নাথাকিল যে গোটেই কথাবোৰ বহু আগতেই পৰিকল্পনা কৰা হৈছে কেৱল মই ওলাই অহালৈহে সকলোৱে বাট চাই আছিল যিজন ব্যক্তিক মই ইমান ভাল পাইছিলোঁ তেওঁক ভাল পাওঁ বাবেই ইমান কষ্ট আৰু অপমান সহ্য কৰি আছিলোঁ তেওঁ ইমান সলনি হৈ মোৰ ফালে পিঠি দিয়াত মই নিজকে বৰ অকলশৰীয়া অনুভৱ কৰিলোঁ মই ভাবিছিলোঁ সেইখন ঘৰলৈ গৈ মই এই বিষয়ে প্ৰশ্ন কৰিম যে সন্তান জন্ম দিব নোৱাৰিলে এজনী নাৰীৰ জীৱনৰ একো মূল্য নাথাকে নেকি কিন্তু হঠাতে অনুভৱ কৰিলোঁ যিজনৰ বাবে মই যাম তেওঁৱেই মোৰ হৈ নাথাকিল গৈ কি লাভ বিবাহ বিচ্ছেদৰ কাগজত চহী কৰি পঠাই দিলোঁ মনত ক'ৰ পৰা সাহস আহিল নাজানো কাগজ পঠোৱাৰ পিছত তেওঁৰ সৈতে কেতিয়াও ক'তো দেখাদেখি হোৱা নাছিল নিজৰ ফালৰ পৰাই সকলো সম্পৰ্ক বিচ্ছিন্ন কৰিলোঁ বিনিময়ত একো বিচৰা নাছিলোঁ মাজে মাজে হতাশাত ভুগিছিলোঁ নিঃসংগতাই মোক কোটি কোটি শেষ কৰিব ধৰিছিল মাজে মাজে এই জীৱনৰ পৰা মুক্তি পাবৰ বাবে মৰিবৰ প্ৰয়াস কৰিছিলোঁ কিন্তু বাৰে বাৰে বিফল হৈছিলোঁ ভাবিছিলোঁ ভগৱানে কিয় বাৰু মৃত্যুৰ দুৱাৰদলিৰ পৰা উভোটাই উভতাই আনে নিশ্চয় কিবা ভাল ভাবি থৈছে চাগে মোৰ বাবে মনতে থিৰাং কৰিলোঁ আৰু মৰিবলৈ চেষ্টা নকৰোঁ বুলি মনতে প্ৰতিজ্ঞা কৰিলোঁ মোৰ দৰে দুৰ্ভগীয়া বহু নাৰী আছে তেওঁলোকৰ বাবে কিবা এটা কৰিম অতীতৰ সকলো কথা পাহৰি বহু পৰিশ্ৰমেৰে এদিন নিজকে প্ৰতিষ্ঠা কৰিলোঁ প্ৰথমে এখন অনাথ আশ্ৰম তাৰপিছত বৃদ্ধাশ্ৰম বিধৱা নাৰীসকলৰ বাবে ক্ষুদ্ৰ উদ্যোগ গঢ়িলোঁ মোৰ দৰে অৱহেলিত আৰু মানসিক আঘাতেৰে জুৰুলা হোৱা নাৰীসকলৰ বাবে কিবা এটা কৰিবলৈ পাই নিজকে সৌভাগ্যৱতী অনুভৱ কৰোঁ উদাস মুখবোৰত হাঁহি দেখিলে ভোগ ব্যাস পাহৰি যাওঁ ৰক্তিমক খুব অসুস্থ আৰু দুখে ভাৰাক্ৰান্ত যেন লাগিছে মই কেতিয়াও তেওঁৰ আপোন নাছিলোঁ মোক এৰি থৈ যাবলৈ তেওঁৰ অকণো বুকু কপা নাছিল কিন্তু যাক আপোন বুলি ভাবিছিল তেওঁলোকে ৰক্তিমক আজি এৰি থৈ গ'ল কিয় বৰ কৰুণ চাউনিৰে মোৰ ফালে চাই আছে মোক মাতিবলৈ তেওঁৰ সাহস হোৱা নাই মই নিজকে সেই পৰিস্থিতিৰ পৰা উলিয়াই আনো বুলি অলপ আঁতৰি আহিলোঁ আশ্ৰমৰ কৰ্মচাৰী এজনক সুধিলোঁ এখেতক কোনে ইয়ালৈ আনিলে কৰ্মচাৰীজনে ক'লে যে মানুহজনৰ ল'ৰা ছোৱালী বিদেশত থাকে বাবে কোনেও দায়িত্ব ল'ব নিবিচাৰে আৰু সেয়েহে তেওঁক আশ্ৰমত এৰি থৈ গৈছে মই হোমুনীয়াসী মনতে ভাবিলোঁ এসময়ত নিসন্তান হোৱাৰ বাবে মোক ৰক্তিমে এৰি দিছিল আৰু আজি তেওঁৰেই সন্তানে তেওঁক বৃদ্ধ আশ্ৰমত এৰি থৈ গৈছে এয়াই হয়তো মহান সৃষ্টিকৰ্তাৰ লীলা কাৰোবাক এৰি যোৱাৰ আগতে এবাৰ ভাবি চাওক সৃষ্টিকৰ্তাই আমাক সেইখিনিয়ে দিয়ে যিখিনি আমাৰ বাবে কল্যাণকৰ যিখিনি পোৱা নাই তাৰ বাবে আক্ষেপ নকৰি যি পাইছে আৰু সন্ত তাতেই সন্তুষ্ট থাকিব লাগে ৰক্তিমে এতিয়া ভুল ভাল পায় ফুলনি বাগিচাখন নিজেই তদাৰক কৰে আগৰ দৰে মন মাৰি নাথাকে কেতিয়াবা দূৰৈৰ পৰা লক্ষ্য কৰোঁ মোৰ ফালে বৰ আকুলতাৰে চাই থাকে হয়তো কি ভুল কৰিছিল অনুতাপত দগ্ধ হৈ বন্ধু বান্ধৱীসকল কাহিনীটো কেনেকুৱা পালে অনুগ্ৰহ কৰি কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ